নমস্কাৰ সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো মই অনুপম দাস এছিষ্টেণ্ট টিচাৰ আজি আপোনালোকক NPSৰ এক গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰি কি NPSৰ লগত জড়িত সমূহ কৰ্মচাৰীৰ কাৰণে ভিডিঅ'টো খুব গুৰুত্বপূৰ্ণ পুনৰ আন এক গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'ৰ যোগেদি আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছো আশা ৰাখিছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাই যি আহ্বান জনাইছে সেই আহ্বান আপোনালোকৰ কাৰণে এই ভিডিঅ'ৰ যোগেদি আমি শ্বেয়াৰ কৰিলো যে যোৱা ইংৰাজী 8 মে 2022 তাৰিখ ৰবিবাৰে অসম কলেজ শিক্ষক সন্থাৰ গুৱাহাটীস্থিত কেন্দ্ৰীয় কাৰ্যালয়ৰ সভাগৃহত অনুষ্ঠিত হৈ যোৱা যৌথ সন্মিলনীৰ প্ৰস্তাৱ প্ৰেৰণৰ লগতে সভাৰ পৰামৰ্শ অনুসৰি 15 জুন 2022 তাৰিখ আৰু 7 জুলাই 2022 তাৰিখে যি আন্দোলনৰ কাৰ্যসূচী লৈছে সেই আন্দোলনৰ কাৰ্যসূচীত সকলো কৰ্মচাৰীক সহায় সহযোগিতা কৰিবৰ কাৰণে তেওঁলোকে আহ্বান জনাইছে নমস্কাৰ গ্ৰহণ কৰিব সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ হৈ সন্মান সহকাৰে জনাও যে ৰাজ্যৰ প্ৰযোজ্য হোৱা NPS ব্যৱস্থাৰ পৰিসমাপ্তি আৰু পুৰণি পেঞ্চন ব্যৱস্থা অৰ্থাৎ OPS পুনৰ প্ৰতিষ্ঠাৰ ঐক্যবদ্ধ সংগ্ৰামৰ পৰৱৰ্তী পৰিকল্পনাৰ বাবে যোৱা 8 মে 2022 তাৰিখ ৰবিবাৰে দিনৰ 11 বজাত সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ উদ্যোগত আৰু অসম কলেজ শিক্ষক সন্থাৰ সহযোগত অসম কলেজ শিক্ষক সন্থাৰ গুৱাহাটীস্থিত কেন্দ্ৰীয় কাৰ্যালয়ৰ সভাগৃহত শ্ৰীযুত হিমাংশু মৰল দেৱৰ সভাপতিত্বত অসমৰ প্ৰতিষ্ঠিত কৰ্মচাৰী সন্থাৰ সংঘৰ মাজত অনুষ্ঠিত সভাখন অনুষ্ঠিত হৈ যায় সভাত গৃহীত হোৱা যৌথ সন্মিলনীৰ প্ৰস্তাৱসমূহ আপোনালোকৰ জ্ঞাতাৰ্থে কাৰ্যকৰণাৰ্থে প্ৰেৰণ কৰা হ'ল যৌথ পৰামৰ্শক্ৰমে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাই এক আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছে এই কাৰ্যসূচীৰ অংশস্বৰূপে অহা ইংৰাজী 15 জুন তাৰিখ দিনৰ 12 বজাৰ পৰা কৰ্মবিৰতি পালন কৰাৰ উপৰি উপায়ুক্ত কাৰ্যালয়ত ধৰ্ণা আৰু উপায়ুক্তৰ জৰিয়তে মাননীয় প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়লৈ গণস্বাক্ষৰিত স্মাৰকপত্ৰ প্ৰেৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আনহাতে 7 জুলাই 2022 তাৰিখে পুৰণি পেঞ্চন অৰ্থাৎ ওল্ড পেঞ্চন সিস্টেম বাহাল ৰখাৰ দাবীত পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গতিকে এই দুয়োটা কাৰ্যসূচীতে আপোনালোকক সকলোকে তেওঁলোকে সহায় সহযোগিতা কৰিবৰ কাৰণে তীব্ৰভাৱে অনুৰোধ কৰিছে ইতি আপোনালোকৰ বিশ্বাসী অচ্যুতানন্দ হাজৰিকা সভাপতি আৰু অপূৰ্ব শৰ্মা সাধাৰণ সম্পাদক সদৌ অসম চৰকাৰী NPS শিক্ষক সন্থা